Achida is so simple makeup party look. Simple maze party look. Apna loke ei look to. Hi viewers, Achida is so maze party look loi. Aje simple maze party look korisu. Apna loke ei look to koriba pare ekdom simple. Otike ei look to koriba pare simple khorote. Nishchoy koriba maze party look bhal lagibo. এই লুকটো কৰিব পাৰে একদম সহজ আৰু কম সময়তে হোৱা এই সাইডাল কাজল দেখিছেনে এই সাইডাল কাজল মেছত কমতে পাইছো এটা দামতে এই সাইডাল কাজল পাইছো 165 হত এই সাইডাল কাজল পাইছো ওদিকে আপোনালোকেও লব পাৰে লেকমির হয় লেকমি আইকনিক কাজল এই সাইডাল কাজল চাওক এই সাইডাল কাজল এটা দামতে পাইছো 165 হত এই সাইডাল কাজল পাইছো গতিকে আপোনালোকে লব পাৰে আৰু ডিসকাউন্ট থাকিলে আৰু কমত পাব গতিকে ডিসকাউন্ট থাকিলেও লব পাৰে আৰু এনেও কমত দি আছে 165 হত আপুনি লোকে এই সাইডাল কাজল লব পাৰে এটা দামতে মেছত কমতে লব পাৰে গতিকে লব কেনেকুৱা লাগিছে চাওক মেৰিজ পাৰ্টি লুক সহজ আপোনালোকে কৰিব পাৰে মেৰিজ পাৰ্টি লুকটো চিম্পল হয় এই মেৰিজ পাৰ্টি লুকটো একদম চিম্পল আপোনালোকে ঘৰত কৰিব পাৰে সকলোকে ভাল লাগিব এই মেৰিজ পাৰ্টি লুকটো কৰিলে একদম চিম্পল হয় আপোনালোকেও কৰিব এই মেৰিজ পাৰ্টি লুকটো ধুনীয়া ঘৰতে ধুনীয়া লাগিব আপোনালোককো কেনে লাগিছে ভাল লাগিছেনে মোক ভাল লাগিছেনে এইখন চাওক শাড়ীখন মেছৰ পৰা লৈছোঁ 249ত ডিছকাউণ্টত লৈছিলোঁ 249ত এতিয়া 272 দি আছে আপোনালোকেও ল'ব ধুনীয়া লাগিব মেৰিজ পাৰ্টিত গ'লে পিন্ধি যাব পাৰিব ময়ো পিন্ধিছোঁ চাগে মোকো ভালেই লাগিছে আপোনালোকে ভাল লাগিলে কমেণ্টত জনাব ভাল লাগিছেনে এইখন চাওক শাড়ীখন মেছৰ পৰা লৈছোঁ 249ত ডিছকাউণ্টত লৈছিলোঁ 249ত এতিয়া 272 দি আছে আপোনালোকেও ল'ব ধুনীয়া লাগিব মেৰিজ পাৰ্টিত গ'লে পিন্ধি যাব পাৰিব ময়ো পিন্ধিছোঁ চাগে মোকো ভালেই লাগিছে আপোনালোকে ভাল লাগিলে কমেণ্টত জনাব এইখন চাওক শাড়ী কেনে লাগিছে চাওক এইখন শাড়ী খুবই ধুনীয়া 249তে পাইছোঁ ডিছকাউণ্টত আপোনালোকে পাব এতিয়া 272ত আপোনালোকেও ল'ব এই শাড়ীখন পিন্ধিব মেৰিজ পাৰ্টিত ভাল লাগিব ধুনীয়া লাগিব মোক ভাল লাগিছেনে এতিয়াতো গম নাপাওঁ আপোনালোকে জনাব কমেণ্টত ভাল লাগিছে যদি তেতিয়া গম পাম এতিয়া চাওক এই ব্লাউজটো কেনে লাগিছে ভেলভেটৰ ব্লাউজ ব্লেক কালাৰ এই ব্লাউজটো লৈছোঁ 226ত কমতে পাব কমৰো আছে 222 আছে 220 ফ'ৰৰো আছে 212ৰো আছে 226ৰো আছে মই 226তে লৈছোঁ আপোনালোকেও ল'ব 226 বা 222 ল'ব পাৰিব দুটাই ভাল যদি ভাল লাগিছে মই পিন্ধোতে আপোনালোকে ল'ব পিন্ধিব মন গ'লে ভাল লাগিব আৰু এইখিনি শাড়ীখন আৰু আপোনালোকৰো যদি ভাল লাগিছে এই শাড়ীখন মই পিন্ধা এই শাড়ীখন এই ব্লাউজটো আৰু কাজলকেইডাল আপোনালোকেও মেছৰ পৰা ল'ব অনলাইন শ্বপিং মেছৰ পৰা ল'ব কমতে ভাল লাগিব আৰু এইটো হ'ল মেৰিজ পাৰ্টিৰ লুক আপোনালোকে চিম্পল মেৰিজ পাৰ্টিৰ লুক কৰিব পাৰিব ভাল লাগিব মোক ভাল লাগিছেনে কমেণ্টত জনাব নিজেতো গম পোৱা নাযায় ভাল লাগে নে নালাগে আপোনালোকেও জনালে গম পাম আৰু আপোনালোকে এই কম খৰচতে আৰু ধুনীয়াকৈ মেৰিজ পাৰ্টিৰ লুকত যাব পাৰিব আপোনালোকে এই শাড়ীখন আৰু এই ব্লাউজটো ল'ব পাৰিব মেছৰ পৰা কমতে মোক ভাল লাগিছেনে জনাব আৰু কাজলকেইডালো ল'ব পাৰিব এটা দামত
এই শাড়িখন আৰু এই ব্লাউজটো যদি আপোনালোকৰ ভাল লাগিছে আপোনালোকে মেছৰ পৰা ল'ব পাৰিব শাড়িখনত 249 লৈছে এতিয়া 272 ল'ব আৰু ব্লাউজটোত লৈছিলে 226 এতিয়া আছে ব্লাউজটো আপোনালোকে ল'ব পাৰিব আৰু এই ফুলটোতো মই লিও এক্সপোৰ পৰা 50 টকাতে লৈছিলোঁ লিও এক্সপোৰ বাৰু নাই এতিয়া গ'ল নেক্সট ইয়াৰ আহিব নহ'লে এইটো ইয়াৰ লাষ্টত আহিব আপোনালোকে যাব লিও এক্সপো মণিৰাম দেৱান টেক চেণ্টাৰত হয় তাতে ল'ব পাৰিব বহুত ওলাই বস্তু তাতে ল'ব পাৰিব আৰু কাজলকেইডাল ভাল লাগিছে কাজলকেইডাল 165 লৈছে আপোনালোকে ল'ব পাৰিব এটা দামতে চাৰিডাল কাজল আপোনালোকেও ল'ব পাৰিব যদি ভাল লাগিছে ল'ব এই চাৰিডাল কাজল এটা দামতে এই চাৰিডাল কাজল ল'ব পাৰিব এটা লেকমি চাৰিডাল কাজল মেছত এটা দামতে দি আছে 165 আপোনালোকে ল'ব পাৰিব আৰু ল'ব ল'লে নিশ্চয় ভাল হ'ব কম সময়তে মেৰিজ পাৰ্টিৰ লুকটো দেখালোঁ আপোনালোকক কম সময়তে কেনেকৈ মেৰিজ পাৰ্টিৰ লুক কৰে জাষ্ট এযোৰ ইয়াৰিংছ আৰু এযোৰ এডাল নেকলেছ এনেকৈ এটা ফুল ৰ'জ এনেকৈ কম সময়তে এখন শাড়ী আৰু এটা ব্লাউজ কম সময়তে আপোনালোকে মেৰিজ পাৰ্টিৰ লুক এটা কৰিব পাৰে আপোনালোকে কৰিব ভাল লাগিব আৰু মোক কেনে লাগিছে জনাব এইটো কমেণ্ট বক্সত ভিডিঅ'টো ভাল লাগিছে যদি লাইক ছাবস্ক্রাইব কমেণ্ট কৰি দিবা আৰু ভিডিঅ'টো সম্পূৰ্ণ আৰু চিম্পুলত মোক কেনে লাগিছে এইটোও জনাব চিম্পুল একদম কেনে লাগিছে এইটোও জনাব শাড়ীত চিম্পুল শাড়ী এখন কেনে লাগিছে মোক চিম্পুল লুকত মেৰিজ পাৰ্টিৰ আপোনালোকে জনাব কমেণ্টত লুকটো যে আপোনালোকক দেখালোঁ কেনে পালে কমেণ্টত জনাব আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব লাইক ছাবস্ক্রাইব কমেণ্টটো কৰি দিব ভাল লাগিলে মোৰ কিন্তু চিম্পুল লুকে ভাল লাগে আপোনালোকৰো নিশ্চয় এই চিম্পুল লুকটো ভাল লাগিব ভাল লাগিলে এই লুকটো মেৰিজ পাৰ্টিত কৰি যাব বহুত চিম্পুল আৰু কম সময়তে হ'ব ভাল লাগিব মোৰ ভাল লাগিছে নিশ্চয় আপোনালোকৰো ভাল লাগিব আৰু কৰিব পাৰে কম সময়তে ঘৰতে এই লুকটো আপোনালোককো ধুনীয়া লাগিব বেছি কম সময়তে মেৰিজ পাৰ্টিৰ লুকটো দেখালোঁ আপোনালোকক কম সময়তে কেনেকৈ মেৰিজ পাৰ্টিৰ লুক কৰে জাষ্ট এযোৰ ইয়াৰিংছ আৰু এযোৰ এডাল নেকলেছ এনেকৈ এটা ফুল ৰ'জ এনেকৈ কম সময়তে এখন শাড়ী আৰু এটা ব্লাউজ কম সময়তে আপোনালোকে মেৰিজ পাৰ্টিৰ লুক এটা কৰিব পাৰে আপোনালোকে কৰিব ভাল লাগিব আৰু মোক কেনে লাগিছে জনাব এইটো কমেণ্ট বক্সত আৰু এইখিনি শাড়ীখন আৰু লুকটো যে আপোনালোকক দেখালোঁ কেনে পালে কমেণ্টত জনাব আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব লাইক ছাবস্ক্রাইব কমেণ্টটো কৰি দিব ভাল লাগিলে আৰু এই মাইকডাল মই মেছৰ পৰাই লৈছোঁ 283 আপোনালোকেও ল'ব পাৰে এই মাইকডাল খুব ভাল মই কৰি ভিডিঅ' কৰি আছোঁ ভালকৈ হৈ আছে মাইকডাল গতিকে আপোনালোকেও ল'ব পাৰে এই মাইকডাল মাইকডাল বহুত ইম্পৰ্টেণ্ট হয় ইউটিউবত ভিডিঅ' বনাবৰ বাবে চাউণ্ডৰ কোৱালিটিৰ কাৰণে গতিকে আপোনালোকেও ইউটিউব চেনেল খুলিম বুলি ভাবিছে যদি মাইকডাল নিশ্চয় কিনি ল'ব অনলাইনে পাব অফলাইনে পাব আপোনালোকে য'ত লয় তাতে আপোনালোকে কিনি ল'ব কাৰণ ইউটিউব চেনেল খুলিলে মাইকডাল বহুত ইম্পৰ্টেণ্ট হয় প্ৰথমতে মোৰ লোৱা নাছিল মাইকডাল গতিকে বহুত প্ৰব্লেম হৈছিলে মোৰো মাইকডাল নোলোৱাতে চাউণ্ড ভইচটোৰ প্ৰব্লেম হৈছিলে গতিকে এই মাইকডাল কিনি ল'ব এই মাইকডাল অনলাইন বা অফলাইন আপোনালোকে পাবতে ল'ব আৰু এডাল এইডাল বহুত ইম্পৰ্টেণ্ট হয় ইউটিউব চেনেলত ভিডিঅ' বনাবৰ বাবে প্ৰথমতে মই লোৱা নাছিলোঁ মোৰ ভইচটো বহুত সৰু সৰু আহিছিল গতিকে যেতিয়া ল'লোঁ তেতিয়া অলপ ভইচটো ভাল আহিছে গতিকে এইডাল কিনি ল'ব ইউটিউব চেনেল খুলিলে এইডাল লাগিবই অনলাইন হওক অফলাইন হওক এইডাল কিনি ল'ব কেনে লাগিছে ভাল লাগিছেনে শাড়ীখন শাড়ীখন কেনে লাগিছে এইটোও জনাব আৰু ভিডিঅ'টো কেনে লাগিছে এইটোও জনাব আৰু মোক কেনেকুৱা লাগিছে এইখন শাড়ীত সেইটোও জনাব কমেণ্টত আৰু আজি ঘৰত ভাগিন আহিছে ভাগিনটো অলপমান দুষ্টামি কৰি আছে আৰু এই মাইকডাল মই মেছৰ পৰাই লৈছোঁ 283 আপোনালোকেও ল'ব পাৰে এই মাইকডাল খুব ভাল মই কৰি ভিডিঅ' কৰি আছোঁ ভালকৈ হৈ আছে মাইকডাল গতিকে আপোনালোকেও ল'ব পাৰে এই মাইকডাল মাইকডাল বহুত ইম্পৰ্টেণ্ট হয় ইউটিউবত ভিডিঅ' বনাবৰ বাবে
সাউন্ডৰ কোৱালিটিৰ কাৰণে গতিকে আপোনালোকেও ইউটিউব চেনেল খুলিম বুলি ভাবিছে যদি মাইকডাল নিশ্চয় কিনি ল'ব অনলাইনে পাব অফলাইনে পাব আপোনালোকে য'ত লয় তাতে আপোনালোকে কিনি ল'ব কাৰণ ইউটিউব চেনেল খুলিলে মাইকডাল বহুত ইম্পৰ্টেণ্ট হয় প্ৰথমতে মোৰ লোৱা নাছিল গাল গতিকে বহুত প্ৰব্লেম হৈছিলে মোৰো মাইকডাল নোলোৱাতে সাউণ্ড ভইচটোৰ প্ৰব্লেম হৈছিলে গতিকে আপোনালোকে যদি নতুন ইউটিউব খুলিছে তেতিয়াহ'লে তেতিয়াহ'লে এই মাইকডাল কিনি ল'ব অনলাইনে পাব অফলাইনে পাব মেছত মই 283 লৈছোঁ এতিয়া 274 মানত দি আছে আপোনালোকেও কিনি ল'ব অনলাইন নহ'লে অফলাইন হাই কোৱা হাই হাই কি খবৰ কি খবৰ ভাল খবৰ নে আপোনালোকৰ কৈছে এইটো ভাগি নহয় মোৰ আজি বহুত দুষ্টামি কৰি আছে তেতিয়াৰ পৰা